আজিৰ পৰা প্ৰায় এমাহ পূৰ্বে 28 এপ্ৰিলৰ দিনা পুৱাৰ ভাগত পুৱা প্ৰায় 8টা বজাত এটা প্ৰবল ভূমিকম্পই জোগাৰি গৈছিল সমগ্ৰ ৰাজ্য। প্ৰায় 6.7 প্ৰাবল্যৰ ভূমিকম্পটোৱে অসমৰ বিভিন্ন প্ৰান্তত বিস্তৰ ক্ষতি সাধন কৰিছিল। ইয়াৰ পিছতে বিগত এই এমাহত প্ৰায় অৰ্ধ শতাধিক ভূমিকম্প মৃদু প্ৰাবল্যৰ ভূমিকম্পই জোগাৰি গৈছে সমগ্ৰ অসম। এতিয়া সমগ্ৰ অসমৰ অসমবাসী এৰিয়া কৰোণাৰ এই ভয়াৱহ পৰিস্থিতিৰ মাজতে এই ভূমিকম্পক লৈ এক শংকাময় পৰিৱেশৰ মাজতে আকৌ সেই ভয়াৱৰ ভূমিকম্প হ'ব নেকি, 1950 চনত যি প্ৰবল ভূমিকম্পত যি অসমৰ বিস্তৰ খালি আছিল সেনে এক ভূমিকম্প পুনৰ অসমত হ'ব নেকি, এনে বহু ধৰণৰ প্ৰশ্নই মানুহৰ মাজত এতিয়া উত্থাপন হৈছে। এই প্ৰশ্নবোৰৰ উত্তৰ বিচাৰি আজি আমি সাক্ষাৎ কৰিবলৈ আহিছোঁ অসমৰ এগৰাকী বিশিষ্ট ভূবিজ্ঞানী মুন চন্দ্ৰ ডেকা। তেওঁৰ পৰা আমি এই গোটেই বিষয়টোৰ ওপৰত কিছু আলোচনা কৰিম, তেওঁ কি কয়, বিজ্ঞানীয়েনো কি কয় এই গোটেই বিষয়টোৰ ওপৰত। প্ৰথমতে আপোনাক আমি এইখিনি সময় দিয়াৰ বাবে ধন্যবাদ জনাইছোঁ। এই বৰ্তমান যিটো ভূমিকম্পৰ যিটো আপোনাৰ এমাহ পূৰ্বে যিটো 28 এপ্ৰিলৰ দিনা প্ৰবল ভূমিকম্প হৈ গ'ল 6.7 ৰিখটাৰ, ইয়াৰ পিছতো প্ৰায় ভূমিকম্প হৈ আছে, হ'ব নাই প্ৰায় দৈনিক হৈছে বুলি ক'লেও ভুল নহ'ব, প্ৰায় অৰ্ধ শতাধিক ভূমিকম্প, কিবা কি ইয়াৰ ই কি ইংগিত দিয়ে কিবা? আচ্ছা, পোনপ্ৰথমে মই ইটিভি ভাৰতলৈ মই শুভেচ্ছা জনাইছোঁ আপোনালোকে, যে এটা বৰ ইম্পৰ্টেণ্ট এটা ইছ্যু লৈ এই কৰোণা মহাকালৰ দিনতো যে এনেকুৱা ধৰণৰ এটা বাতৰি পৰিৱেশন কৰিব যুগুতাব ওলাইছে তাৰ কাৰণে ধন্যবাদ দিছোঁ। আৰু সমূহ অসমবাসী ৰাইজক মই মানে অনুৰোধ কৰিছোঁ যে ক'ভিড প্ৰট'কলটো চৰকাৰে যি গাইডলাইন দিছে সেই গাইডলাইনছখিনি মানে যেন ভালকৈ থাকে, তেতিয়া আমি হয়তো ক'ভিড ফ্ৰী হৈ যাব পাৰিম আৰু কিছুদিনৰ পিছতে। আৰু যদি আমি ক'ভিডতে এনেকৈ থাকিব লগা হয় তেনেহ'লে আমাৰ বহুত মানে ক্ষয়ক্ষতি লোকচান হ'ব গোটেই অসমবাসী ৰাইজৰ, গতিকে গোটেইখিনি মানিব লাগিব। আচ্ছা, আপুনি যিটো কথা কৈছে এতিয়া ভূমিকম্পটো তেনেকুৱা নহয়, ভূমিকম্পটো এটা প্ৰাকৃতিক এটা মানে দুৰ্যোগ বুলি ক'ব নোৱাৰি, প্ৰাকৃতিক ঘটনা। দুৰ্যোগ কেতিয়া হ'ব, যেতিয়া তাৰমানে ধৰক ক্ষয়ক্ষতি হ'ব তেতিয়াহ'লে দুৰ্যোগটো আহিব। প্ৰাকৃতিক ঘটনা পৃথিৱী যিমান দিনলৈ থাকিব ভূমিকম্প সিমান দিনলৈ থাকিব, আৰু এইটো চিৰন্তন সত্য, আমি যি ঠাইত বাস কৰি আছোঁ ভূমিকম্প আহিবই, ভূমিকম্প নোহোৱাকৈ কেতিয়াও নাথাকে ইয়াতে আমাৰ অসমত। আৰু আমাৰ যিবিলাক অতীতত যিবিলাক ভূমিকম্প হৈ গৈছিলে 1897 যিটো ভূমিকম্প 1897 চনৰ ভূমিকম্পটো গুৱাহাটীৰ পৰা খুব বেছি 60 কিলোমিটাৰ দূৰত চ'ৰ্চটো আছিলে, অভিকেন্দ্ৰ আছিলে, ইপি চেণ্টাৰ আছিলে আৰু আছিলে, প্ৰায় ডেপ্থটো বহুত কম আছিলে, চেলো ডেপ্থত হৈছিলে। গতিকে আৰু যিটো 1950 চনৰ ডাঙৰ ভূমিকম্প সেইটো আপোনাৰ অৰুণাচল আৰু চাইনা সীমাত হৈছিলে, সেইটো কিছু দূৰ আছিলে গুৱাহাটী, তেতিয়াতো গুৱাহাটীখন নাছিলে, গুৱাহাটী তেতিয়া মানুহে নাছিলে ইমানকৈ, গুৱাহাটী আৰ্বানাইজেশ্যনটো 1980 চনৰ পৰাহে হৈছে বেছিকৈ। যে কি নক, এতিয়া ইমান দুটা ভয়ংকৰ যিটো আমি কওঁ সেইটো মেগা আৰ্থকুৱেক কওঁ, জায়েণ্ট আৰ্থকুৱেক, সেই জায়েণ্ট আৰ্থকুৱেক তাৰমানে দুটা আমাৰ হৈছে, ক'ত হ'ল, এটা হ'ল চাইনা অৰুণাচল সীমান্তত মানে ইণ্ডিয়া চাইনা বৰ্ডাৰত, আৰু এটা হ'ল আমাৰ গুৱাহাটীৰ নিচেই ওচৰতে 1897 যিটো ভূমিকম্প হৈছিলে সেইটো গাৰো পাহাৰত হৈছিলে, ইয়াৰ পৰা 60 কিলোমিটাৰমান হ'ব। গতিকে এই দুটা জায়েণ্ট আৰ্থকুৱেক্স আছিলে, এটা হ'ল আপোনাৰ 8.7 আৰু এটা হ'ল আপোনাৰ 8.5, আৰু দুয়োটাই 8.7 বুলিয়ে ক'ব পাৰোঁ, কাৰণ তাৰমানে 0.4, 0.3 এইটো ডাজেণ্ট মেটাৰ, তাৰমানে যিটিবিলাক স্কুলত জোখা হয় চাৰ্ফেচ ৱেভ মেগনিচিউড আছে, তাৰপিছত ম'মেণ্ট মেগনিচিউড আছে, তেনেকুৱা ধৰণৰ স্কুলত জোখা হয়, ক'ৰবাত ম'মেণ্ট মেগনিচিউডটো সৰু হয় ক'ৰবাত চাৰ্ফেচ ৱেভ মেগনিচিউডটো বেছি হয়, আৰু চাৰ্ফেচ ৱেভ মেগনিচিউডটো যদি কমি থাকে ক'ৰবাত তাত ম'মেণ্ট মেগনিচিউড বেছি হ'ব পাৰে, সেইবিলাক বাৰু আপোনাৰ ছিছমলজিকেল মানে এইটো কথাটো। অঁ, এতিয়া মই যিটো কথা কৈ আছোঁ আপোনাক যে এতিয়া দুটা ডাক্তৰক আপোনাক দিলোঁ 1897 আৰু 1950, আৰু এই দুটা ভয়ংকৰ আৰ্থকুৱেক আছিলে তাৰমানে এই দুটা, যদি এই দুটা আৰ্থকুৱেক আমাৰ গুৱাহাটীৰ পৰা ধৰক 300 কিলোমিটাৰ দূৰত বা 350 আৰু এইটো 60 কিলোমিটাৰ, তাৰমানে গোটেই অসমতে তাৰমানে অসম ভূমিকম্প এৰিয়া, অসমে নহয় গোটেই উত্তৰ পূৰ্বাঞ্চলেই হয়, কি কাৰণে হয়, তাৰমানে প্লেট টেকটনিক বাউণ্ডেৰীটো আমাৰ নিচেই কাষতে আছে, অৰুণাচল সীমা আদি প্লেট টেকটনিক মেইন বাউণ্ডেৰীটো গৈছে, মণিপুৰ ম্যানমাৰ দি গৈছে, গতিকে এইটো এটা
এইটো আমাৰ যিটো জোন বুলি কওঁ, সিস্মিক জোন ফাইভৰ ভিতৰত আমি পৰোঁ। ইণ্ডিয়ান মানে ষ্টেণ্ডাৰ্ড যিখিনি আমাৰ মানে সিস্মলজিকেল মেপ আছে, ভূমিকম্প যিটো আপুনি ক'লে, তেতিয়া ধৰক এনেকুৱা জনসংখ্যা নাছিলে, এনেকুৱা ধৰণৰ বিল্ডিং নাছিলে, ইমান ধৰণৰ এনেকুৱা ধৰণৰ পৰিৱেশ নাছিল, কিন্তু আজি এতিয়া গোটেই গুৱাহাটী তেতিয়াও কিন্তু 1500 লাইফ মানে হেৰি হৈছিলে, কিন্তু এতিয়া যিটো পৰিৱেশ, এতিয়া যিমান বিল্ডিং হৈছে, যিমান মানুহৰ পপুলেশ্যন, এতিয়া যদি সেনেকুৱা এটা হ'বলগীয়া হয় তেতিয়াহ'লে ভয়ংকৰ ক্ষয়ক্ষতি হ'ব। ভয়ংকৰ ক্ষয়ক্ষতিটো হ'বই, ডেফিনেটলি হ'ব। এজ এ জিঅ'লজিষ্টটো মই কমেই, ভয়ংকৰ ক্ষয়ক্ষতি হ'ব। কাৰণ ব্ৰিটিছে সেইকেইটা ভূমিকম্প পাইছিলে, ব্ৰিটিছে সেইকেইটা ভূমিকম্প পোৱাৰ পিছত কৈ গৈছিলে, আসাম টাইপ ঘৰৰ এটা আমাক কনষ্ট্ৰাকশ্যন দি গৈছিলে যে তোমালোকে আসাম টাইপ ঘৰতে থাকা। কাৰণ 1897 যিটো ভূমিকম্প হৈছিলে তাতে, আপোনাৰ যিটো জিঅ'লজি মানে আপোনাৰ আছিলে অল্ডহাম বুলি কয়, অল্ডহাম বিখ্যাত জিঅ'লজিষ্ট ইংলেণ্ডৰ, তেখেতে তাৰমানে ঘূৰাত ছাৰ্ভে কৰি থাকোঁতে ভাৰ্টিকেল আপলিভমেণ্ট পাইছিলে। জেনেৰেলি ভাৰ্টিকেল আপলিভমেণ্টটো বিৰাট ডেঞ্জাৰাছ, তাৰমানে যেতিয়া ভূমিকম্প হয় ইপিচেণ্টেল এৰিয়াৰ ওচৰতে তাৰমানে ভাৰ্টিকেল আপলিভমেণ্ট হয়। এনেইতো হৰাইজণ্টেলটো থাকে, হৰাইজণ্টেল ডিছপ্লেচমেণ্টটো থাকে, কিন্তু ভাৰ্টিকেল ডিছপ্লেচমেণ্টটো আৰু আপলিভমেণ্টটো অলপ সাংঘাতিক হয়। তাৰ কাৰণে বহুত চিন্তা কৰিবলগীয়া কথা আছে মানে ইঞ্জিনিয়াৰিং লাইনতো, হা যে কি নহওক, তেতিয়া কথাটো হ'ল মানে এতিয়া আমাৰ যিটো ভূমিকম্প হ'ল, গতিকে আমাৰ ভূমিকম্প ক'ত ক'ত হয় সেইটো আমি চাব লাগিব। প্ৰথমে ভূমিকম্প হয় অৰুণাচল হিমালয়া, ভূমিকম্প হয় ভূটান হিমালয়া, ভূমিকম্প হয় শ্বিলং প্লেটো, ভূমিকম্প হয় কপিলি বেচিনত, আৰু ভূমিকম্প হয় মণিপুৰ ম্যানমাৰ বৰ্ডত, আৰু ভূমিকম্প হয় চাইনা অৰুণাচল বৰ্ডত। এতিয়া এটা ভূমিকম্প যিটো আমি ডাঙৰ ভূমিকম্প পালোঁ সেইটো অৰুণাচল হিমালয়ত পালোঁ, আৰু এটা ভূমিকম্প ডাঙৰ ভূমিকম্পটো পালোঁ আপোনাৰ মেঘালয় প্লেটটোত পালোঁ। তাৰমানে ই যিখন আমাৰ ডাঙৰ এখন যিখন মেইন প্লেট বাউণ্ডেৰী, যিখন সুমাত্ৰা ইণ্ডিয়ান অ'চিয়ান, যে ইণ্ডিয়ান অ'চিয়ানৰ পৰা ষ্টাৰ্ট কৰি হিমালয়ত যিটো আমাৰ এনেকৈ বেণ্ডিং হৈ ঘূৰি যিখন প্লেট হৈছে, সেই প্লেটখনৰ মাজত সৰু সৰু প্লেট আছে। সেই সৰু সৰু প্লেটবিলাক হ'ল, এখন প্লেট এতিয়া মেঘালয় প্লেট, ঠিক আছে, এখন প্লেট মেঘালয় প্লেট, আৰু এখন আপোনাৰ এই কপিলি বেচিনৰ প্লেট এখন আছে। তো সৰু সৰু প্লেট এৱে ফ্ৰম দ্য মেইন প্লেট, সৰু সৰু প্লেট কিছুমান থাকে, সেইবিলাকো মুভমেণ্ট কৰে। তাৰমানে সেইবিলাকে যেতিয়া মুভমেণ্ট কৰে, এতিয়া এইখন যিখন প্লেটত ভূমিকম্পটো হৈছে, এতিয়াতো গাভৰু বেচিনৰ প্লেট এটা হ'ল, এই এতিয়া কপিলি বেচিনৰ লগত লিংক আছে এইটো, অঁ সেইটো কথা মই আহি আছোঁ। এই কপিলি বেচিনৰ লিংক হ'ল, কিন্তু এতিয়া কপিলি এতিয়া আমি হিষ্ট্ৰীয়ে কৈ আছে এই কপিলি বেচিনত তাৰমানে 6 richter scale ওপৰত তাৰমানে ভূমিকম্প হোৱা নাই, কপিলি বেচিন আৰু গাভৰু বেচিনত, কিন্তু এইটো আমি পালোঁ এতিয়া, ঠিক আছে। আৰু অৰুণাচল হিমালয়াটো ষ্ট্ৰং আৰ্থকুৱেক হৈছে, আৰু ভূটান হিমালয় যে ছিকিম টিকিম গেংটক আছে, ভূটান হিমালয় সেইটোকে কৈছোঁ আৰু, তাতো ষ্ট্ৰং আৰ্থকুৱেক হৈছে 6.7, 7.5 richter scale। এইটো কিমান মেজৰ মানে 6.7 যিটো হ'ল, এইটো ষ্ট্ৰং আৰ্থকুৱেক কওঁ, 6-7 হ'লে ষ্ট্ৰং আৰ্থকুৱেক, 7-8 হ'লে মেজৰ আৰ্থকুৱেক, আৰু 8-9 যদি হয় সেইটো জায়েণ্ট আৰ্থকুৱেক, মেগা আৰ্থকুৱেক। এই জায়েণ্ট আৰ্থকুৱেকো আমি পাই গ'লোঁ, তাৰমানে দুটা 1950 এটা আৰু 1897 এটা, দুটা ভূমিকম্প কথা ক'লে, এইটো আপোনাৰ 50 বছৰ পিছে পিছে দুটা হ'ল, অঁ 50। মানুহে এটা ধাৰণা হৈ আছে যে এতিয়া এটা সময় 2020 চনৰ পৰা এইটো এটা ভাবি থকা হৈছে যে এতিয়া আৰু এটা ডাঙৰ ভূমিকম্প হ'ব, না ভূমিকম্প প্ৰেডিকশ্যন কোনেও কৰিব নোৱাৰে, ভূমিকম্প প্ৰেডিকশ্যন এতিয়ালৈকে ভূমিকম্প প্ৰেডিকশ্যন কোনেও কৰিব নোৱাৰে। অঁ ফৰকাষ্টিং কৰিব পাৰে, ফৰকাষ্টিং মানে ফৰকাষ্টিঙো বেলেগ আৰু প্ৰেডিকশ্যনো বেলেগ। এতিয়া ফৰকাষ্টিং, এতিয়া সেইদিনাখন যে 6 richter scale যে ভূমিকম্প হৈ গ'ল, তেতিয়া এটা ফৰকাষ্টিং কৰিব পাৰি যে যদি এটা ষ্ট্ৰং আৰ্থকুৱেক হ'ল, বহুত এটা ষ্ট্ৰং আৰ্থকুৱেক আমি পাইছোঁ গুৱাহাটী নিচেই ওচৰতে, সেইটো এটা চিন্তা কৰিবলগীয়া কথা, 100 কিলোমিটাৰ দূৰত পাইছোঁ আৰু ব্ৰহ্মপুত্ৰখন মাজত আছে, সেইকাৰণে আমি কিছু ধৰণৰ গুৱাহাটীত তাৰমানে ছাৰ্ফেচ ৱেভটো কম পাইছোঁ। যে কি নহওক বাৰু, এতিয়া কথাটো হ'ল এই ইপিচেণ্টেল ডিষ্টেঞ্চটো আমি পাই গ'লোঁ, এতিয়া ষ্ট্ৰং আৰ্থকুৱেকটো, এতিয়া ষ্ট্ৰং আৰ্থকুৱেক হোৱাৰ পিছত তাত আৰু কিছুমান আফটাৰ শ্বক্স থাকিবই, কাৰণ এটা ডাঙৰ আৰ্থকুৱেক হৈছে ন, ষ্ট্ৰং আৰ্থকুৱেক 6 richter scale-ত মই কৈ আছোঁ, এতিয়া আৰ্থকুৱেক যেতিয়া হৈছে, এতিয়া ষ্ট্ৰং আৰ্থকুৱেকটো হোৱাৰ পিছত নাই কমেও 15টামান আৰ্থকুৱেক ষ্টাৰ্ট হৈছে একমাহমানৰ ভিতৰত, সেইটো হ'বই, এইটো হয়তো ছমাহলৈকে চলি থাকিব পাৰে, ছমাহ স্বাভাৱিক, এইটো ছমাহলৈকো থাকিব পাৰে, হয়তো 1 বছৰলৈকো থাকিব পাৰে, কিন্তু এইটোৱে নুসুচায় যে মেজৰ আৰ্থকুৱেক হ'ব, এইটো একদম ডেফিনেট। মানে সাধাৰণতে তাৰমানে
ইষ্টং আফটেক্সটো প্ৰথমেই আহে সাধাৰণতে, তাৰপিছত আফটাৰ শ্বকবিলাক আহি থাকে। এইটো নহয় যে আফটাৰ শ্বক হোৱাৰ পিছত আকৌ এটা মেজৰ, এইটো কিন্তু মই কৈছোঁ যে মই কিন্তু এইটোহে কৈছোঁ দেই, মই এইটো মানে মই মনতে ভাবিছোঁ আৰু মই কেলকুলেশ্যন কৰি কৈছোঁ কিছুমান কথা চিন্তা কৰি, যে এই গাভৰু বেচিনত আৰু মেজৰ আফটেক্স নাহে। এইটো এইটো এই প্ৰেডিকশ্যন ময়ো কৰিব নোৱাৰোঁ, নাহে বুলি ক'ব নোৱাৰোঁ, আহিব পাৰোঁ, কিন্তু যিটো ডাটা মই মানে ক'ব পাৰি আফটাৰ শ্বকছ আহি থাকিব পাৰে। কিন্তু এইটো নহয় যে আফটাৰ শ্বকছটো আকৌ মেজৰ হ'ব, এইটো কোনো এইটো এইটো কোনো ফৰ্মুলা নাই তাৰমানে। এইটো ধৰক চাইণ্টিফিক হেৰি নাই, ধৰক গুৱাহাটীতে বহুত হাই ৰেজ বিল্ডিং হৈছে আৰু অসম হ'ল এই ভূমিকম্প প্ৰৱণ এলেকা, তেনেস্থলত এই ঘৰবোৰ কিমান সুৰক্ষিত বুলি ক'ব পাৰে আপুনি ধৰক এজন সেই এই লাইনত বিজ্ঞানী হিচাপে? তেনেকুৱা আমি বহিছোঁ বহুত চেনেলত, আমি বহিছোঁ বহুকেইজন চেনেলত, আৰু ভাল ভাল আমাৰ খাটনীয়া চাহাবো বহিছে আৰু জয়ন্ত পাঠকো, আমি গোটেইবিলাক ইঞ্জিনিয়াৰ আমি বহিছোঁ, নবহা নহয়, কাৰণ আমিতো সমাজৰ কাৰণে কাম কৰিব লাগিব, এনেকৈতো বহি থাকিব নোৱাৰোঁ, গতিকে যিমান বহোঁ সিমানে ভাল আমাৰ কাৰণে, তেতিয়া অলপ সজাগ সচেতন ৰাইজ হয়। এতিয়া কথাটো হ'ল বহিছোঁ, কিন্তু তেওঁলোকে কৈছে ষ্ট্ৰাকচাৰেল ইঞ্জিনিয়াৰ থাকিব, ছইল চাইণ্টিষ্ট থাকিব, জিঅ'লজিষ্ট থাকিব, এইটো এতিয়া আমি মই ইমান এটা ইয়াত মই ক'ব নাযাওঁ, কাৰণ কাৰণ আমাৰ ইয়াত যিটো আমাৰ ছিষ্টেম সেই ছিষ্টেমত ঘৰ বনোৱা ছিষ্টেমটো জিঅ'লজিষ্ট তাৰমানে জড়িত নহয়, কিন্তু ডেভেলপ কাণ্ট্ৰিজত হয়, ডেভেলপ কাণ্ট্ৰিজত মানে জিঅ'লজিষ্টটো যিকোনো মানে ইনফ্ৰাষ্ট্ৰাকচাৰ জিঅ'লজিষ্ট ফাৰ্ষ্ট, কাৰণ তেওঁ ছিগনেল দিব লাগিব, কিন্তু ইয়াতে সেইটো ছিষ্টেম নহয়, কাৰণ যিটো ভূমিকম্প গ'ল মানে ডাঙৰ ভূমিকম্প এটা গ'ল গুৱাহাটীত, বিস্তৰ ক্ষতি সেনেকৈ কোনো বিল্ডিং ক্ৰেক বা ডাঙৰকৈ ক্ৰেক নহয়, সৰু ফাট মেলিছে কিবা হৈছে, ইয়াৰ পৰা মানে ইয়াৰ পৰা মইতো সেইটো সেইদিনাখনে কৈছোঁ যে আমি ছিক্স এটা এটা মানে মেটাৰ ইজ ডেট দে উই হেভ গট এ ছিক্স মানে মোমেণ্ট মেগনিচিউড আৰ্থকুৱেকছ, আমি এটা এটা ষ্ট্ৰং আৰ্থকুৱেক পালোঁ। কিন্তু কিন্তু এটা কথা কিন্তু এটা কথা আমি গুৱাহাটীত বহুত কম পাইছোঁ চেকিংটো, কাৰণ আমি 110 কিলোমিটাৰ দূৰত আছোঁ, ইপি চেণ্টাৰটো যিটো ঢেকীয়াজুলিত হৈছে 110 কিলোমিটাৰ মানে এৰিয়েল ডিষ্টেঞ্চ, এৰিয়েল ডিষ্টেঞ্চ তাৰমানে পানী মানে মাটি পাহাৰ এনেকৈ চিধা চিধি জোখা জোখা হয় এৰিয়েল ডিষ্টেঞ্চ, কিন্তু ৰাস্তাটো দেখিবলৈ হ'লেতো 1.5-2 লাখ আপোনাৰ 150-160 মান হ'ব। তথাপি ইয়াৰ যিটো ষ্ট্ৰাকচাৰ ঘৰবোৰৰ সেইটো এটা ইংগিত দিছে যে এনেকুৱা ধৰণৰ ভূমিকম্প বহন কৰিব পাৰে ইয়াৰ যিখিনি ষ্ট্ৰাকচাৰ এতিয়া। ছিক্স ষ্টাৰ স্কেলত কিন্তু ছিক্স মোমেণ্ট মেগনিচিউডত যিটো 100 কিলোমিটাৰ দূৰত আহিছে সেইটো গুৱাহাটী ৰেজিষ্ট হৈ গৈছে, সেইটো আমি এতিয়া প্ৰমাণ এটা পাই গ'লোঁ যে ছিক্সত। কিন্তু যদি আকৌ 100 কিলোমিটাৰ ভিতৰত যদি আকৌ 7 যদি ক'ৰবাত কেতিয়াবা আহে, তেতিয়া আকৌ তাৰ আকৌ বেলেগ ধৰণৰ কেলকুলেশ্যন হ'ব, তেতিয়া তেতিয়া তাৰ ইণ্টেনচিটি কিমান আহিব। আৰু এটা কথা মানে কি, ছিক্স আহিলে বা 7 আহিলে বা 8 আহিলেও সেইটো সেইটো কেতিয়াবা মানে ইমান এটা হেৰি নহয়, তাৰমানে ছাৰ্ফেচ ৱেভটো কিমান আছে, ছাৰ্ফেচ ৱেভ মেগনিচিউডটো কিমান আছে, কেতিয়াবা ছাৰ্ফেচ ৱেভ যে মোমেণ্ট মেগনিচিউড আমি যিবিলাক যে এতিয়া ৰিক্টাৰ স্কেলত যে জোখা হয় 6.4 পাইছে, কিন্তু USGS-ত 6, সেইটো হ'ল মোমেণ্ট মেগনিচিউড MW বুলি কোৱা হয়, কিন্তু ছাৰ্ফেচ ৱেভটো ক'ৰবাত ইয়াত গুৱাহাটীত ক'ৰবাত বেছিও হ'ব পাৰে, সেইকাৰণে সেইকাৰণে প্ৰপাৰ মানে এই হেৰি লাগে, চাইণ্টিফিক ষ্টাডি লাগে। ছিছমিক মাইক্ৰ'জেনেৰেশ্যন মেপ এখন গুৱাহাটীত ওলাইছিলে 2009-10, সেইখন বহুত ইম্পৰ্টেণ্ট আছিলে হা, সেইখনৰ মতে আৰু GMDA এখন ল মানে সেইখন ফ'ল' কৰি আছে কিজানি, সেইমতে বিল্ডিং কনষ্ট্ৰাকশ্যনবিলাক হ'ব লাগে এতিয়া যদি নেক্সট টাইম যদি আৰু কনষ্ট্ৰাকশ্যন চলি আছে। মানুহৰ মাজত মই ক'ব যে ধৰক ভূমিকম্প বৰ ভূমিকম্প এটা হোৱাৰ লগে লগে জিঅ'গ্ৰাফিকেল চেঞ্জ হয়, ক'ৰবাত ধৰক পাহাৰ কিবা হেৰি হৈ যায়, পানীৰ নদীৰ ৱেটো চেঞ্জ হৈ যায়, সেইবোৰ কি কাৰণ হয়? নাই নাই সেইটো কোনো চাইণ্টিফিকেলি সেইটো এনেকুৱা কোনো হোৱা নাই, কিন্তু ভূমিকম্প হ'লে চুনামিটো হয়, যদি সাগৰৰ তলত যেতিয়া 2004 হৈছিলে যেতিয়া ভূমিকম্পৰ চ'ৰ্চ আছিলে সুমাত্ৰা ৰিজনত, তেতিয়াতো বহুত মানুহ মৰিছিলে সুমাত মানে চুনামি হৈ, কিন্তু লেণ্ড ক'ৰবাত ছাবচিডেঞ্চ হ'ব পাৰে, লেণ্ড ডিফৰ্মেশ্যন হ'ব পাৰে ক'ৰবাত, হয়তো নদীৰ গতি 1952 তেনেকুৱা নদীখন দাম হৈ যায় কেতিয়াবা বেলেগ চাইডে চলে, কিন্তু তেনেকৈ ইমান ভয়ংকৰ মানে একো হ'বলগীয়া। চেণ্টাৰ অফ ছিছম নেশ্যনেল চেণ্টাৰ মানে ছিছমলজি চেণ্টাৰ দেলহিত যে আছে, মোৰ ফ্ৰেণ্ড হয় তেখেত মানে হেড অফ ইনচাৰ্জ, তাৰমানে তেখেতক মই লগে লগে ফোন কৰিছোঁ, 5 মিনিটমানৰ পিছতে ফোন কৰিছোঁ, তেওঁ কৈছে প্ৰথমে 6.7 কৈছিলে, তাৰপিছত 6.7 কোৱাৰ পিছত তাৰপিছত কয় ঢেকীয়াজুলি বুলি কয়, মানে তেজপুৰ শোণিতপুৰ ডিষ্ট্ৰিক্ট কৈছিলে, তাৰপিছত মই লগে লগে লেটলংটো উলিয়াই পেলাই চালোঁ ঢেকীয়াজুলি ওলাইছে, তেতিয়া ঢেকীয়াজুলি বুলি কোৱা নাই তেতিয়া, তাৰপিছত মই হেৰিত চালোঁ USGS-ত চালোঁ, মোৰ এপ আছে লগে লগে মই চাই, মই তেতিয়া মই ভাবিলোঁ মই এই 5 মিনিটতে গম পালোঁ যে ক্ষয়ক্ষতি গুৱাহাটীত হোৱা নাই, মই 5 মিনিটতে গম পাই গৈছোঁ, তেতিয়া কি কাৰণে গম পালোঁ,
ঢেকিয়াজুলি বুলি কওঁতে মই গম পালোঁ নাই ঠিক চকে আৰু মোৰ নিজৰ বিল্ডিংটো মই চাইছোঁ কপনিটো বাহিৰত গৈ পেলাই কিমান সময় কপিছে বাকীবিলাকো চাইছোঁ তেনেহ'লে মই লগে লগে আন্দাজ লৈছোঁ নাই একদম সুৰক্ষিত আছে আৰু ব্ৰহ্মপুত্ৰ আপোনাৰ ব্ৰহ্মপুত্ৰখনে আমাক অলপ কিছু বচাইছে ব্ৰহ্মপুত্ৰ এটা লিনিয়ামেণ্ট হয় যে নহওক এটা মানে তাৰ এটা লিনিয়ামেণ্ট এটা হয় সেইটো এটা ফৰ্মেশ্যনটো বেলেগ বেলেগ উত্তৰ পাৰৰ ফৰ্মেশ্যনটো বেলেগ আৰু আমাৰ ব্ৰহ্মপুত্ৰ এই দক্ষিণ পাৰৰ ফৰ্মেশ্যন বেলেগ আৰু মই এটা মানে কেতিয়াবা ভাবোঁ ভূমিকম্প গুৱাহাটীত ইমান ক্ষয়ক্ষতি হ'ব নালাগে মোক মানে গুৱাহাটীৰ মানে যিটো আমাৰ আমাক ভগৱানে দিয়া এটা গুৱাহাটীৰ যিটো মানে হেৰি ছইল কভাৰ মানে ৰক্স যিটো আমি ৰক্সৰ ওপৰত বহি আছোঁ ৰক্সৰ ওপৰত বহি আছোঁ ৰকটো তাৰমানে কি ৰকত এটা বেলেগ বিহেভ কৰে ছাৰ্ফেচ ৱেভটো আৰু ছইলত এটা বেলেগ বিহেভ কৰে ছইলত তাৰমানে তাৰ যিটো ডিছপ্লেচমেণ্ট হয় মানে গ্ৰাউণ্ড এক্সিলাৰেশ্যন একচিলাৰেশ্যনটো বাৰু ঠিকে থাকে একচিলাৰেশ্যনটো ৰকতো বেছি হয় ছইলত অলপ কম হয় কিন্তু ভেলচিটিটো ৰকত কম হয় কিন্তু ছইলত বেছি হয় আৰু ডিছপ্লেচমেণ্টটো যিটো ডিছপ্লেচমেণ্ট সেইটো তাৰমানে ৰকত কম হয় আৰু ছইলত তাৰমানে বেছি হয় লুজ ছইলত বেছি হয় সেইকাৰণে লিকুইফেকশ্যন হয় কেতিয়াবা ঘৰ বহি যায় হেৰি হয় একচুৱেলি ঢিলা মাটিত যে ঘৰ বনাব নালাগে মানুহে কয় তাৰমানে সেইবিলাক কথা আছে কাৰণ চবেইতো আজিকালি এতিয়াতো আপোনাৰ আৰ্থকুৱেক ৰেজিষ্টেঞ্চ বিল্ডিং চবে বনাইছে চবেইতো নিয়ম নীতি মানে চবে ফ'ল' কৰিয়ে বনাইছে আৰু মই অসমৰ ৰাইজকো মই কওঁ যে অসমৰ ৰাইজকো কওঁ যে যধে মধে ঘৰ নবনাব আপোনালোকে কোনোবা এজন বিশেষ মানে ইঞ্জিনিয়াৰৰ সহায়ত ঘৰ বনাব আৰু ক'ত কেনেকৈ হৈ আছে মই নাজানো টাউন এণ্ড আৰ্বান কাউণ্টি প্লেনিং যিটো আছে আমাৰ তেওঁলোকতো ঘৰ বনোৱাৰ যিটো পাৰ্মিশ্যন ধৰক দিব লাগে সেই প্ৰপাৰ ৱেত দিব লাগে আৰু ভালমতে চাই চিতি দিব লাগে কাৰণ আমাৰ অসমখন এনেকুৱা জেগা আছে এনেকুৱা ঠাই নাই য'ত নেকি ক'ব নোৱাৰে যে আমাৰ ইয়াত ভূমিকম্প নহ'ব পাৰে গোটেই এই অসমৰ পাঁচটা জোন মই ভগাইছোঁ এটা মেঘালয় প্লেটো এটা কপিলী এটা মণিপুৰ ম্যানময় এটা আসাম অসম আৰু মানে অৰুণাচল হিমালয় এটা ভূটান হিমালয় গতিকে গোটেইখিনিয়ে হেৰি হৈ আছে গতিকে আৰু সৰু সুৰা ভূমিকম্প চবতে আহি আছে 4 ষ্টাৰ স্কেলত 5 ষ্টাৰ স্কেলত আহিয়ে আছে 3-2 আমি কিছু গমেই পোৱা নাই এতিয়াও ভূমিকম্প অসমৰ কেইবা ঠাইতো আহি আছে আমি গম পোৱা নাই কাৰণ মাটিটো কঁপা নাই গতিকে ময়ো বহুত আৰু ষ্টাডিঙো চলি আছে লাহে লাহে মই জনাই থাকিম চবকে ধন্যবাদ জনালোঁ তেওঁ এতিয়া আমি বৰ্তমান বিশিষ্ট ভূতত্ত্ব ভূবিজ্ঞানী মুন ডেকাই আমাক বহুখিনি কথাই জনালে এটা কথা ঠিক যে গুৱাহাটীৰ ৰেজিষ্টেঞ্চ যিটো যোৱা 28 এপ্ৰিলত যিটো ভূমিকম্প হৈ গ'ল বিশেষ কিছু ফাট মেলিছে যদিও বিশেষ ক্ষয়ক্ষতি হোৱা নাই আৰু সঘনাই যি ভূমিকম্প হৈ আছে সেয়া লৈও কোনো শংকা কৰাৰ প্ৰয়োজন নাই ইতিমধ্যে তেওঁ জনাইছে আৰু এটা কথা যে বিশ্বৰ এতিয়ালৈকে কোনো এনেকুৱা ধৰণৰ ৰিচাৰ্চ হোৱা নাই যে আগতীয়াকৈ ভূমিকম্প কেতিয়া হ'ব তেনেধৰণৰ কোনো আগজানি দিব পৰা ব্যৱস্থা নাই তেতিয়া ইয়াৰ পৰা এটাই কথা হ'ল যে উৰা বাতৰিক লৈ ভীতিগ্ৰস্ত হোৱাৰ কোনো প্ৰয়োজন নাই সজাগ সচেতন হৈ থকাটোৱেই হ'ল অন্যতম উপায়।